হোৱাটছএপত ডিলিট কৰা মেছেজবোৰ চাবৰ কাৰণে প্ৰথমতে আমি প্লে ষ্টৰত গৈ নটিছ ছেভ NOTISAVE নটিছ ছেভ নটিছ ছেভ এই এপ্লিকেশ্যনটো ইনষ্টল কৰি ল'ব লাগিব। ইনষ্টল ইনষ্টলিং হ'ল। দেন আমি অপেন কৰিম। কেনেকুৱা ছেটিংবোৰ ইয়াৰ মিলাব লাগিব। The incoming notifications and messages will be saved. Next marilu. Keep your notifier clean. Next marilu. Allow access to notifications. Allow marilu. You can allow access by switching notice save on. Next marilu. Then notice save to on korilu. Allow korilu. The notice save will be able to read all the notifications you receive, which may include personal information such as contact, names and messages sent to you. It will also be able to dismiss these notifications or select actions related to them. Next marilu. Allow notice save to access photos, media and files on your device. Allow korilu. Loading app list যিখিনি এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যন আহিব এতিয়া। The notifications from selected apps will be blocked on status bar. Next marilu. আমাক ইমানখিনি এপ্লিকেশ্যনৰ নটিফিকেশ্যন নালাগে, জাষ্ট আমাক লাগে অকল হোৱাটছএপৰ নটিফিকেশ্যনটো। গতিকে হোৱাটছএপ নটিফিকেশ্যন অন কৰিবলৈ হ'লে অকল তেন্তে আমি গোটেইখিনি এপ্লিকেশ্যন আমি অফ কৰি দিওঁ। দেন অকল আমি হোৱাটছএপৰ যিটো এপ্লিকেশ্যন আছে এপ্লিকেশ্যনটোৰ নটিফিকেশ্যনটো আমি অন কৰি দিছোঁ। দেন বেক মাৰিলোঁ। দেন ৱেলকাম টু নটিছ ছেভ, গতিকে অ'কে কৰি দিলোঁ। কৰি লাগে। গতিকে ইয়াত এই আৰু এটা কথা যে এই এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পাছতহে আপুনি বা আমি হোৱাটছএপত কোনোবাই ডিলিট কৰা মেছেজটো আমি চাব পাৰিম। ফৰ এক্সাম্পল দিছ মেছেজ ৱাজ ডিলিটেড। গতিকে কি মেছেজ পঠিয়াইছিলে সেইখিনি আমি চাবৰ বাবে কি ক'ব লাগিব যে নটিছ ছেভত গৈ পিনে সেই যি মেছেজ পঠিয়াইছিলে সেই মেছেজখিনি আমি তাত গৈ চাব পাৰিমগৈ। নটিছ ছেভ। গতিকে কি মেছেজ পঠিয়াইছিলে বা ডিলিট কৰা মেছেজটো কি আছিলে, গতিকে সেই মেছেজটো চাবৰ কাৰণে আমি নটিছ ছেভৰ এই নটিফিকেশ্যনত আমি গোটেইখিনি মেছেজ চাব পাৰোঁ।